টাইমিটা দৰ্শকক স্বাগতম জনাইছো আৰু এটা গুৰুত্বপূৰ্ণ খবৰলৈ আহিছো। অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত ব্যাপক ৰদবদল হৈছে। নৰজনাইছো অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত ব্যাপক ৰদবদল। পুলিচ কমিশনাৰেট গুৱাহাটীৰ অতিৰিক্ত ডিচিপি অমৰ চৌধুৰীক বদলি কৰা হৈছে। শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব অমৰ চৌধুৰীক দিয়া হৈছে। ইফালে শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নুমল মাহাতুক বদলি কৰা হৈছে। পুলিচ কমিশনাৰেট গুৱাহাটীৰ অতিৰিক্ত ডিচিপিৰ দায়িত্বভাৰ মাহাতুক অৰ্পণ কৰা হয়। কাহিলিপাৰাৰ ফৰ্থ এপিবিএনৰ বিষয়া মাধুৰীমা দাসক বদলি কৰা হৈছে। পুলিচ কমিশনাৰেট গুৱাহাটীৰ এডিচনেল ডিচিপিৰ দায়িত্ব দিয়া হৈছে মাধুৰীমা দাসক। পুলিচ কমিশনাৰেট গুৱাহাটীৰ ADDIৰ ডিচিপিৰ সুপ্ৰতিভ লাল বৰুৱাক বদলি কৰা হৈছে। কাহিলিপাৰা স্থিত 10th এপিবিএনলৈ বদলি কৰা হৈছে বৰুৱাক। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ আছিফ আহমেদক বদলি কৰা হৈছে। কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব আছিফ আহমেদক দিয়া হৈছে। কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সঞ্জীৱ কুমাৰ শইকীয়াক বদলি কৰা হৈছে আৰু শইকীয়াক পুলিচ কমিশনাৰেট গুৱাহাটীৰ অতিৰিক্ত ডিচিপিৰ দায়িত্ব অৰ্পণ কৰা হয়। পুলিচ কমিশনাৰে গুৱাহাটীৰ অতিৰিক্ত ডিচিপিৰ পঞ্জিত দ্বাৰাক বদলি কৰা হয়। মাণ্ডাকাটাস্থিত কামাণ্ডো বেটেলিয়নৰ ডেপুটি কামাণ্ডেণ্টৰ দায়িত্ব দিয়া হৈছে পঞ্জিত দ্বাৰাক। জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ। অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত ব্যাপক ৰদবদল কৰা হৈছে। পুলিচ কমিশনাৰে গুৱাহাটীৰ অতিৰিক্ত ডিচিপি অমৰ চৌধুৰীক বদলি কৰা হৈছে। শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব অমৰ চৌধুৰীক দিয়া হৈছে। শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নুমল মাহাতুক বদলি কৰা হৈছে। পুলিচ কমিশনাৰেট গুৱাহাটীৰ অতিৰিক্ত ডিচিপিৰ দায়িত্বভাৰ মাহাতুক দিয়া হৈছে। ইফালে বিতুল চেতিয়াক ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে বদলি কৰা হৈছে। অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ আছিফ আহমেদক বদলি কৰা হৈছে। কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব আছিফ আহমেদক দিয়া হৈছে। সঞ্জীৱ কুমাৰ শইকীয়াক বদলি কৰা হৈছে কামৰূপ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ পৰা। শইকীয়াক পুলিচ কমিশনাৰেট গুৱাহাটীৰ অতিৰিক্ত ডিচিপিৰ দায়িত্ব দিয়া হৈছে। যোৰহাটৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ সোণোৱালক বদলি কৰা হৈছে। কাৰ্বি আংলঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপে বদলি কৰা হৈছে সোণোৱালক। ডিমাহাছৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইন্দ্ৰনীল বৰুৱাক। ডিমাহাছৰ অতিৰিক্ত আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ গগৈক যোৰহাটলৈ বদলি কৰা হৈছে। কাহিলিপাৰাৰ ফৰ্থ এপিবিএনৰ বিষয়া মাধুৰীমা দাসক বদলি কৰা হৈছে। তেওঁ দিয়া হৈছে পুলিচ কমিশনাৰেট গুৱাহাটীৰ এডিচনেল ডিচিপিৰ দায়িত্ব দিয়া হৈছে। ইফালে বৰপেটাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আব্দুল ছামাদ হুছেইনক বদলি কৰা হৈছে। হাউলিৰ ফৰ্থ এপিবিএনৰ বিএনৰ দায়িত্ব অৰ্পণ কৰা হৈছে আব্দুল ছামাদ হুছেইনক। কাছাৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক গৌৰৱ কুমাৰ আগৰৱালাক বদলি কৰা হৈছে। বৰপেটাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব গৌৰৱ কুমাৰ আগৰৱালাক দিয়া হৈছে। ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিত্যৰঞ্জন চুতীয়াক বদলি কৰা হৈছে। তিনিচুকীয়াৰ অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে বদলি কৰা হৈছে চুতীয়া। ইফালে শিৱসাগৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাক নগাঁৱলৈ বদলি কৰা হৈছে। কৰিমগঞ্জৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰশান্ত দত্তক বদলি কৰা হৈছে। শিলচৰস্থিত অসম বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ SSPৰ দায়িত্ব দিয়া হৈছে প্ৰশান্ত দত্তক। দৰঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱী মজুমদাৰক বদলি কৰা হৈছে। মৰিগাঁও 16 এপিবিএনৰ মজুমদাৰক তালৈ বদলি কৰা হৈছে। আৰু ইতিমধ্যে আমি দৰ্শকক জনাই আছো অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত ব্যাপক ৰদবদল কৰা হৈছে।